কোকৰাঝাৰত ফেচবুকৰ বন্ধুত্বই সৰ্বনাশ মাতি আনিলে এগৰাকী যুৱতীৰ জীৱনলৈ। বিয়াৰ প্ৰলোভন প্ৰেমৰ জালত পেলাই কোকৰাঝাৰৰ এগৰাকী যুৱতীক হাৰিয়ানালৈ নি ধৰ্ষণ কৰিলে দুৰ্বৃত্তই। ফেচবুক যোগে কোকৰাঝাৰৰ যুৱতীগৰাকী চিনাকি হৈছিল ধুবুৰীৰ চাপৰৰ বলদেৱ বৰ্মন নামৰ এজন যুৱকৰ সৈতে। চিনাকিৰ পৰা বন্ধুত্ব গঢ় লৈ উঠিল দুয়োৰে মাজত। ফেব্ৰুৱাৰী মাহত যুৱকজনে কোকৰাঝাৰৰ এটা ভাড়াঘৰলৈ নি যুৱতীগৰাকীক ৰাখিলে লগত। যুৱকজনৰ প্ৰেমত হাবুডুবু খাই যুৱতীগৰাকী যুৱকজনৰ সৈতে বিবাহপাশতো আবদ্ধ হ'ল। কিন্তু তাৰ পিছতে হাৰিয়ানালৈ নি যুৱতীগৰাকীক নাৰীদে ব্যৱসায় চক্ৰৰ ওচৰত গতাই দিলে। হাৰিয়ানাৰ যমুনানগৰ জিলাৰ জৰিয়া গুৰুদ্বাৰৰ কাষৰ এটা ভাড়াঘৰত ৰাখি বিক্ৰী কৰি দিয়ে দেহ ব্যৱসায় চক্ৰক। ঘৰৰ ভাড়াৰ বাবদ খৰচ পাতি নিদি বলদেৱ বৰ্মনে কামলৈ যাওঁ বুলি যুৱতীগৰাকীক এৰি পলায়ন কৰে। ইফালে ডেৰ মাহৰ অন্তঃসত্তা যুৱতীগৰাকীয়ে অৱশেষত সোণৰ চেইন মালিকক দি হাৰিয়ানা আৰক্ষীৰ সহযোগত কোকৰাঝাৰলৈ উভতি আহে। এই ঘটনাৰ পিছতে বলদেৱ বৰ্মনৰ বিৰুদ্ধে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ। নিজ ইচ্ছামতে বলদেৱ বৰ্মনৰ সৈতে বিবাহ হোৱা যুৱতীগৰাকীক হাৰিয়ানালৈ নি ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। এই সম্পৰ্কত কোকৰাঝাৰ থানাত ভুক্তভোগী যুৱতীগৰাকীয়ে দাখিল কৰিছে এজাহাৰ। পাইছিলোঁ মই জানুৱাৰী 25 তাৰিখৰ ল'ৰাটো, তেতিয়া মানে মোক এই ক'লে মই তোক বিয়া পাতিম, মই তোক ভাল পাওঁ বুলি কৈছিলে ল'ৰাটো। সি মোক বিয়া পাতিম কৈ পিনে ৰাখিছিলে। ৰখাৰ পিছত সিটো এইটো ফেব্ৰুৱাৰী 10 তাৰিখে মন্দিৰলৈ গৈছে। মন্দিৰলৈ যাই পোনে ল'ৰাটো মোক মহামায়া মন্দিৰলৈ গৈছে। লৈ যাই পোনে এইটো মন্দিৰৰ সিন্দুৰটো মোৰ কপালত পিন্ধাই দিছে। পিন্ধাই দিয়াৰ পিছত ল'ৰাটো মোক ইয়াত আৰু ৰাখি থৈ যাই পোনে 20 তাৰিখৰ দিনা, ফেব্ৰুৱাৰী 20 তাৰিখৰ দিনা মোক মোৰ লগত পলাই যাবি বুলি কৈ লৈ যাই পোনে দিল্লী লৈ যাই পিনে হাৰিয়ানাৰ লৈ গৈছে। হাৰিয়ানাত তাৰ এটা আংকেল আছে, পানীপথত থাকে, সঞ্জয় বৰ্মন বুলি কয়। সেই ল'ৰাটো তাতে লৈ যাই পিনে তাতে ৰাখিছিলে। তাৰ পৰা জৰিয়াত লৈ আহিছে। জৰিয়াত লৈ আহি পিনে মোক এনেকে ৰাখি ৰাখি কৈ মই প্ৰেগনেণ্ট হ'লে ডেৰ মাহৰ প্ৰেগনেণ্ট হোৱাতে মাৰ্চৰ 21 তাৰিখে ল'ৰাটো গম পালে মই প্ৰেগনেণ্ট হয় বুলি। তাৰপিছত মাৰ্চৰ 22 তাৰিখে ল'ৰাটো মোক এৰি পলালে। কোকৰাঝাৰৰ পৰা আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত সংযুক্ত হৈছোঁ। সুৰজ, অত্যন্ত এটা চাঞ্চল্যকৰ ঘটনা। প্ৰথমে প্ৰেম, তাৰপিছত প্ৰলোভন দিয়া হ'ল, বিবাহপাশত আবদ্ধ কৰি লৈ গ'ল হাৰিয়ানালৈ আৰু তাতে পত্নীক বিক্ৰী কৰিলে এই ভণ্ড যুৱকজনে। হয়তো ক'ব লাগিব এই ঘটনাটোৱে সমগ্ৰ কোকৰাঝাৰৰ তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। কিয়নো যিগৰাকী যুৱতী বলদেৱ বৰ্মন নামৰ পাখনটোৰ লগত বিবাহপাশত আবদ্ধ হৈছে, তেওঁৰ সৈতে প্ৰথম ফেচবুকৰ জৰিয়তে চিনাকি হয়, ফেচবুকৰ জৰিয়তে চিনাকি হোৱাৰ পিছত বন্ধুত্ব ঘৰলৈ উঠে আৰু বন্ধুত্বৰ পিছতে 1 ফেব্ৰুৱাৰীত তেওঁলোক কোকৰাঝাৰৰ চহৰৰ এটা ভাড়াঘৰত থাকিবলৈ লয়। তাতো যুৱতীগৰাকীয়ে অভিযোগ কৰা মতে বলদেৱ বৰ্মনে যুৱতীগৰাকীৰ ইচ্ছাৰ বিৰুদ্ধে বলপূৰ্বকভাৱে 3-4 দিন তাইক শাৰীৰিক যি নিৰ্যাতন লগতে যৌন অত্যাচাৰ তাৰ কৰে আৰু দৰ্শন কৰে বুলি অভিযোগ উত্থাপিত হৈছে। তাৰ পৰৱৰ্তী সময়ত আকৌ বিভিন্ন ধৰণৰ প্ৰলোভন দি কোকৰাঝাৰ জিলাৰ যি ঐতিহাসিক বগৰীবাৰী মহামায়া মন্দিৰ, সেই মন্দিৰলৈ নি তেওঁক শিৰত সেন্দুৰ পিন্ধাই স্ত্ৰীৰূপে স্বীকৃতি দিয়ে। কিন্তু পৰৱৰ্তী সময়ত আকৌ 20 ফেব্ৰুৱাৰীত হাৰিয়ানাৰ জৰিয়া জিলাৰ জামনগৰ তাতে লৈ গৈ নাৰী দেহ ব্যৱসায়ৰ ওচৰতে তাইক বিক্ৰী কৰাৰ চেষ্টা কৰে। ইমানতে শান্ত নাথাকি বলদেৱ বৰ্মনে পুনৰ যেতিয়া গম পালে যে যুৱতীগৰাকী ইতিমধ্যে অন্তঃসত্তা, সেই সময়তে মই কামলৈ যাওঁ বুলি কৈ খুব কৌশলগতভাৱে 22 মাৰ্চৰ দিনা হাৰিয়ানাত যুৱতীগৰাকীক ৰাখি পলায়ন কৰে। ইফালে যেতিয়া তাতে এটা ভাড়াঘৰ লৈছিলে হাৰিয়ানাৰ যুৱতীগৰাকী বহুত কষ্ট হৈছিলে, তাইৰ লগত টকা পইচা খোৱা বোৱা কোনো বস্তু নাছিলে। এনে ক্ষেত্ৰত যিগৰাকী ঘৰৰ ভাড়া মালিক আছিলে হাৰিয়ানাত, তাই কৈছিল তোমাক যাব নিদিওঁ কাৰণ তোমাৰ পতি ইতিমধ্যে পলাইছে, টকা পইচা আমাক একো দিয়া নাই, গতিকে তোমাক যাব নিদিওঁ। অৱশেষত উপায়ন্তৰ হৈ যুৱতীগৰাকীয়ে তাইৰ লগত এডাল সোণৰ চেইন আছিল বুলি তাই জানিব দিছে আৰু সেই সোণৰ চেইনডাল দিয়াৰ সক্ষম হল। কিন্তু এইজন ভণ্ড তথা পাখণ্ড যুৱক এতিয়া পলাতক হৈ আছে। আৰক্ষীয়ে এই পাখণ্ড কৰায়ত্ত কৰাৰ ক্ষেত্ৰত কি পদক্ষেপ গ্ৰহণ কৰে সেয়া সময়ত লক্ষণীয় হ'ব। ধন্যবাদ সুৰজ।
ইজরায়েল হামাসর যুদ্ধ এইবার গতি করেছে অন্য দিকে। ইজরায়েল আর হামাসর মাজত হওয়া যুদ্ধর পিছত ইয়ার পরিসর বৃদ্ধি পাইছে মধ্যপ্রাচ্যর কেবাখনো দেশে। সিরিয়াত থাকা ইরানের দূতাবাসত ইজরায়েলের ডিফেন্স ফোর্সে আক্রমণ করার পাছতে সলনি হয়েছে মধ্যপ্রাচ্যর পরিস্থিতি। সিরিয়াত থাকা ইরানের দূতাবাসত করা ইজরায়েলের আক্রমণত ইরানের তিনজন জ্যেষ্ঠ সেনা বিষয়াকে ধরে সাতজন লোকের মৃত্যু হয়েছে। সিরিয়ার দামাস্কাসত থাকা ইরানের দূতাবাসত ড্রোন আক্রমণ সংঘটিত করে ইজরায়েলে। এই আক্রমণ ইমানেই ভয়াবহ আছিল যে দূতাবাসর কেইবাটাও অট্টালিকা ধ্বংসপ্রাপ্ত হয়। সিরিয়াত থাকা ইরানের রাষ্ট্রদূত হুসেইন আকবরিয়ে জানা অনুসরি এই আক্রমণের সময় কুদ্দস বাহিনীর জ্যেষ্ঠ সেনাধ্যক্ষ মোহাম্মদ রেজা জাহেদি আর কেইবাজনো সেনা বিষয়া আছিল ইরানের দূতাবাসত। হামাস আর ইজরায়েলের যুদ্ধ, গাজা স্ট্রিপত চলি থাকা এই যুদ্ধ এটা এনেদরে সম্প্রসারিত হয়ে পড়েছে। সমগ্র যুদ্ধর ছবিখনে যেন এটা সলনি হয়ে পড়েছে, যুদ্ধর পরিসর এটা সলনি হয়ে পড়েছে। হামাসক উৎখাত করার বাবে গাজা স্ট্রিপত বিগত সাত মাস ধরে ইজরায়েলে ধারাবাহিক আক্রমণ চলাই আছে আর তার মাজত আন এক উত্তেজনায় এই মুহূর্ত দেখা দিছে। এই যুদ্ধক কেন্দ্র করে এইবার এই পরিসর বৃদ্ধি পাইছে মধ্যপ্রাচ্যর কেইবাখনো দেশে। সিরিয়াত থাকা ইরানের দূতাবাসত ইজরায়েলের ডিফেন্স ফোর্সে ড্রোন আক্রমণ করে আর এই আক্রমণত ইরানের তিনজন জ্যেষ্ঠ সেনা বিষয়াকে ধরে সাতজন লোকের মৃত্যু হয়েছে, যাক কেন্দ্র করে এটা যুদ্ধর উত্তেজনা পুনের বৃদ্ধি পাইছে। লাইভ আৰত সময় হল আন এটি চমু বাণিজ্যিক বিরতি। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আমি এটা কথা কব বিচাৰিছো যে প্রথম কথা, আমি আমার দরং উদালগুড়ি সমষ্টির যাইজক এটা কথাই আমি স্পষ্টভাবে কব বিচার, তেখেতকলে বিবেকভোট প্রদান করক আর বিবেকভোট প্রদান করক। বিবেকভোট প্রদানের জড়িয়তেহে কিন্তু আমি এজন ভাল সাংসদ এগারী পাম। আর আপনি এটা কথা সুদিছে যে কিমান দূর সন্তুষ্ট কিমান অসন্তুষ্ট এই কথাখিনি সুদিছে এই আগর যুগারী প্রার্থী আছে। অসন্তুষ্ট তো হবই লাগিব, অসন্তুষ্ট মূর নিজের ঘর ঘর যাওয়ার রাস্তাটোয়ে হওয়া নাই। মূর আজির তারিখলেকি আজি মূর ঘর যাওয়া জে জে এমর কোনো একটা এডাল পাইপও পোতা হওয়া নাই। মই কেন সন্তুষ্ট থাকিম? আপনি এই গোটাই বিষয় বস্তুটো বিবেচনা করো। আর যে নির্বাচনত এবার কেনকা আপনি প্রতিনিধি বিচার, আপনার দিল্লিলে কেনকা প্রতিনিধি বিচার? মই দিল্লিত এটাই প্রতিনিধি বিচার, যিজন ব্যক্তিয়ে আমার ইয়ার উন্নয়নের কথা কয়, আমার ইয়ার বলিষ্ঠ আমার অসমীয়া জাতির রক্ষার কথা কয়, অসমীয়া জাতিটুক বসায় অনার কথা কয়, আমার ইয়ার স্থানীয় সমস্যা সমূহের উপর মাত মাতে, সাংসদত মাত মাতে। আমি বেলেগ রাজ্য দেখেছো, বিভিন্ন পাঞ্জাব হরিয়ানা মধ্যপ্রদেশ ইউপি আমি বিভিন্ন ধরনের সাংসদক দেখেছো যে তেখেতকলে নিজ নিজ রাজ্যর কথা বা নিজের যুক্ত সমষ্টির কথা উন্নয়নের কথা তার সাংসদত মাত মাতে, কিন্তু আমি সেনকা সাংসদ এগারী বিচারিছো। নির্বাচন আহিলে, নির্বাচন আহিছে, এটা নির্বাচনের ক্ষেত্রে যি দেখা যায় দিলীপ শইকীয়ার পাল্লা ভারী যেন লাগিছে। আমি ইফালে ইফালে ঘুরি পেলাই দেখিছো মানুষের মনত ক্ষোভ আছে, যদিও মানুষ শেষত গৈ মানে আকৌ মোদী সরকার হওয়াটকে বিচারিছে। আর এই ক্ষেত্রে আজিও মই দুখন ঠাইত গলো, মানে বিশেষ বিশেষ নিজের ব্যক্তিগত কামত, আর তাত মই এই কথাটাই শুনিব পালো যে রাজ্যের লগতে এতিয়া নুমলীগড়তো ব্যাপক প্রস্তুতি চলিছে হেপাহর রঙালীক আদরিবলৈ। কুলি কেতেকীর মিঠা মাত, ঢোলর শব্দই মতলিয়া করেছে প্রতিজন অসমীয়ার মন প্রাণ। ভিন্ন প্রান্তত আয়োজন করা হয়েছে বিহুর কর্মশালার, নুমলীগড়ত দৈগ্রুম নাট্য মন্দিরত আয়োজন করা হয়েছে ঢোল বাদনের কর্মশালা, যত অংশগ্রহণ করেছে অঞ্চলটির প্রায় 200 কণ কণ শিশু কিশোর কিশোরিয়া। কেইবাজন অভিজ্ঞ প্রশিক্ষকের নেতৃত্বত অঞ্চলটির ছাত্র ছাত্রীসকলক প্রদান করা হয়েছে ঢোল বাদনের এই প্রশিক্ষণ। আগবঢ়া নুমলীগড়ৰ পৰা আমাৰ সাংবাদিক প্ৰণৱ জ্যোতি শইকীয়াৰ প্ৰতিবেদন। হয়, হেপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিন, এতিয়া হেপাহৰ ৰঙালীক আদৰিবলৈ ৰাইজৰ সৰ্বত্ৰ দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি। আৰু এই মুহূৰ্তত মই উপস্থিত আছো দৈগুঙৰ
নাট্য মন্দিৰ আৰু দৈগুমা নাট্য মন্দিৰতো দেখিবলৈ পোৱা গৈছে এটা কণমানি শিশুৱে যি ঢোল বাদ্য প্ৰশিক্ষণ লৈ থকা দেখিবলৈ পোৱা গৈছে। মই কেমেৰা সহযোগী প্ৰথমে সেই দৃশ্য দেখুৱাবলৈ কম, বহুকেইজন লোক আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কিমান দিনে আয়োজন। হয়, আমি 2023 যিটো আমাৰ কৰ্মশালা, আমি 28 দিনীয়া কৰ্মশালা কৰিছোঁ, প্ৰত্যেক বছৰে চলিব এইটো। আৰু যি নেকি অসমীয়াৰ যিটো জাতীয় সংস্কৃতি ঢোল, আমাৰ পৰম্পৰা ঢোল, সেয়েহে ভাবিছোঁ আমাৰ অসমত ঢোলৰ যিটো থাকিব লাগে সেইখিনি আমাৰ অসমত নাই। গতিকে আমি ভাবিছোঁ নতুন প্ৰজন্মক যদি এনেকৈ আগবঢ়াই দিওঁ, শিল্পী সমাজখন জীয়াই থাকিব আৰু ভৱিষ্যতে আমাৰ অসমবাসী ৰাইজৰ উন্নতি কামনা হ'ব। হয়, নিশ্চয়কৈ অঞ্চলটোৰ কণ কণ শিশুসকলক ঢোল বাদনৰ প্ৰশিক্ষণ দিয়াৰ উদ্দেশ্যে এনেদৰে দেখিবলৈ পোৱা গৈছে। কণ কণ শিশুসকলো আছে, মই কেমেৰাটোৰে সম্ভৱ হয় শিশুসকলক দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ সমান্তৰালভাৱে বহুকেইগৰাকী প্ৰশিক্ষক আছে, মই পোনে পোনে সেই প্ৰশিক্ষক কেইগৰাকীৰ ওচৰলৈ জানিব বিচাৰিম। কি ক'বা, কিমান দিন হ'ল? আজি প্ৰায় 15-16 দিন হৈছে শিকা। যদি বিহুগীত তোমাৰ দুচতি মাজতে চতি ঐ, মাজতে চতি ঐ, উকাহৰে বিপদে, উকাহৰে বিপদে ভাই, উকাহৰে বিপদে, উকাহৰে বিপদে ভাই। মোৰ লগত এটি কণমানি আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে। ভালে লাগিছে। সকলোই যাও কি কহতো, মই তাকতে সোমাই মজু, সকলোই যাও কি কহতো, মই তাকতে সোমাই মজু, কলৈ গলে কাহৰি তোকে তাৰিম যি সদায় তাই তাকে। হয়, নিশ্চয়কৈ এনেদৰে দেখা পোৱা গৈছে ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়ৰ ভিন্ন প্ৰান্তত দেখা পোৱা গৈছে হেঁপাহৰ যি ৰঙালী, সেই ৰঙালীক আদৰিবলৈ এতিয়া উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু এনেদৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহুৰ কৰ্মশালা অব্যাহত আছে। এফালে নিৰ্বাচন, আনফালে বিহু। কমলপুৰতো আৰম্ভ হৈছে 10-দিনীয়া বিহুৰ কৰ্মশালা। আৰু এই বিহুৰ কৰ্মশালাত মুখ্য প্ৰশিক্ষক হিচাপে অংশগ্ৰহণ কৰিছে লতাশিল বিহুৰ বিহুৰাণী হিৰণময়ী কলিতাই। কৰ্মশালাত সমষ্টিটোৰ প্ৰায় 300+ শিশু কিশোৰী তথা যুৱতীয়ে অংশগ্ৰহণ কৰে। কৰ্মশালাৰ অনুষ্ঠান আৰম্ভ হৈছে 10-দিনীয়া কাৰ্যসূচী, আৰু এই কাৰ্যসূচীত আজি মই উপস্থিত থাকিব পাই খুবেই ভাল লাগিছে। এই কাৰ্যসূচীয়ে আচলতে 3 বছৰ, এইবাৰ 3rd time হৈছে, আৰু প্ৰত্যেকবাৰৰ নিচিনাই এইবাৰো ইয়াতে ল'ৰা ছোৱালীৰ বহুত সমাগম হৈছে। মাকুৰ খিটখিটনি আৰু গৰকামাৰীৰ শব্দ এতিয়া মুখৰিত কৰিছে ধেমাজিৰ মাছখোৱাৰ চৌখাম গাঁও। কৃষিভিত্তিক ধেমাজিৰ এই গাঁওখনত ব্যস্ততা বাঢ়িছে শিপিনীসকলৰ মাজত। চৌখাম গাঁৱৰ 90% লোকেই এতিয়া দিনে নিশাই ব্যস্ত হৈছে। গামোচাখনৰ পৰা ৰিহা মেখেলা বোৱাত ব্যস্ত হৈছে পুৰুষ মহিলা সকলোৱে। কোনোবাই যদি সূতা টানিছে, আন কোনোৱে আকৌ চেৰেকী ঘূৰাইছে, যেনিয়ে চাই তেনিয়ে কেৱল ব্যস্ততা। চৌখাম গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ বছৰৰ 12 মাহেই
কাপোৰ বয় শিপিনীসকলে। বিভিন্ন প্ৰান্তলৈ এই গাঁওখনৰ শিপিনীয়ে বোৱা সাজ প্ৰেৰণ কৰা হয়। মাকুৰ খিৰখিটনিত গৰগামৰীৰ গিৰিপনিত কঁপিছে মাছ খোৱাৰ চৌখামৰ আকাশ বতাহ। ৰঙালী বিহু সমাগত আৰু সমাগত ৰঙালী বিহুক লৈ চৌখাম গাঁৱত এতিয়া যেন উখল মাখল পৰিৱেশ। উত্তৰ অসমৰ দ্বিতীয় মানচেষ্টাৰলৈ পৰিণত হোৱা মাছ খোৱাৰ চৌখামত এতিয়া দিনে নেখুৱাই ব্যস্ততা বাঢ়িছে পুৰুষ তথা মহিলা শিপিনীসকলৰ। এইবাৰ মাছ খোৱাবাসীয়ে আশা কৰিছে নিৰ্বাচনৰ প্ৰাক্ষণত এখন বিশেষ বজাৰ লাভ কৰিব এই মাছখোৱা গাঁৱৰ মাছখোৱাৰ চৌখাম গাঁৱৰ শিপিনীসকলে। সমান্তৰালভাৱে বিহুৰ বাবেও বিভিন্ন প্ৰান্তৰ পৰা অৰ্ডাৰ লাভ কৰিছে গামোচাকে ধৰি বিভিন্ন বিহুৰ কাপোৰৰ সামগ্ৰী আচলতে অৰ্ডাৰ। আৰু নিশ্চিতভাৱে এক উখল মাখল পৰিৱেশে বিৰাজমান কৰা চৌখাম গাঁৱৰে যেন এতিয়া হাত বাউল দি মাতিছে বিভিন্ন প্ৰান্তৰ গ্ৰাহকক। বিহু বুলি আমাৰ ৰিহা আৰু ৰিহা চাদৰ দুটা বহুত বেছি মানে ডিমাণ্ড আহিছে আৰু বিক্ৰীও হৈছে। আমি বহুত ভাল ধৰণে কৰিছোঁ বুলি ভাবিছোঁ। গ্ৰাহকে যেনেকৈ বিচাৰিছে আমি তেনেকৈ দিবলৈ চেষ্টা কৰিছোঁ বস্তুবিলাক। এখন গামোচা কিমান টকাত বিক্ৰী হৈছে? এখন গামোচা 1500-1800 ভিতৰত বিক্ৰী কৰিছোঁ হ'লচেল। প্ৰতি নিশা পৰা প্ৰায় ৰাতি 12টা এটালৈকে তাত বৈ থাকে। এতিয়া বিহু ছিজন যায়, এইটো ছিজনতে অলপ কাপোৰ আমাৰ বিকি যায়। আৰু সেইকাৰণে আমাৰ প্ৰতি গৃহতে মানে গৃহিণীয়ে প্ৰত্যেকৰ অকল মাকুমাতে শুনিব প্ৰত্যেকৰ ঘৰত। তিতাবৰত দলঙৰ তলত পৰিল টেম্পো, কাছজান দলঙৰ তলত পৰিল ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া এখন টেম্পো, গুৰুতৰভাৱে আহত কেইবাজনো ছাত্ৰ ছাত্ৰী, কথম্পি প্ৰাণ ৰক্ষা পৰিল কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীৰ। দুৰ্ঘটনা সংঘটিত হোৱা টেম্পোখনৰ নম্বৰ হৈছে AS03AC7985। আহত শিক্ষাৰ্থীকেইজনক তিতাবৰ মহকুমা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। তিতাবৰৰ দলঙৰ তলত পৰিল এই টেম্পোখন, কাছজান দলঙৰ তলত পৰিল ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া টেম্পো, গুৰুতৰভাৱে আহত হয় কেইবাজনো ছাত্ৰ ছাত্ৰী, কথম্পি প্ৰাণ ৰক্ষা পৰে ছাত্ৰ ছাত্ৰীসকলৰ। দুৰ্ঘটনা সংঘটিত হোৱা টেম্পোখন হৈছে নাম্বাৰ হৈছে AS03AC7985। আহত শিক্ষাৰ্থীকেইজনক ততাতৈয়াকৈ তিতাবৰ মহকুমা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। এটা ভয়ানক দুৰ্ঘটনা, এখন দলঙৰ পৰা নিয়ন্ত্ৰণ হেৰুৱাই তলত পৰিল ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া টেম্পোখন। সৌভাগ্যবশতঃ কোনো ছাত্ৰ ছাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা নাই। আহত আটাইকেইজন ছাত্ৰ ছাত্ৰীক উদ্ধাৰ কৰা হয় আৰু ততাতৈয়াকৈ হাস্পতাললৈ প্ৰেৰণ কৰা হয়। কিন্তু কাৰ ভুলৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই। এইডোখৰ দৌৰি আছিলোঁ, হয়, এইফালৰ পৰা টেম্পোখন আহিলে, টেম্পোখন মই দেখিছোঁ অহা, হ'লেও মানে কি এইফালৰ পৰা বাইকখনত মানুহ এজনে আৰু ছোৱালীজনীয়ে স্কুল আহি আছিলে, হয়, অহা দেখি এইডোখৰ ৰৈ দিলে। ৰৈ পিনি যেতিয়া ছোৱালীজনীয়ে বাপেকে নামি গ'ল তেতিয়া মই ভাবিছোঁ যে কিবা এটা ঘটনা হ'ল। সেইকাৰণে মোৰ আহি দেখিলোঁহি। কিমান আছিলে ল'ৰা ছোৱালী? তেওঁ জাতীয় বিদ্যালয় বুলি শুনিছোঁ, দুখ পাইছে নেকি? দুখ অলপ পাইছে, এতিয়া হস্পিটেল নিছে। বাইহেটা চাৰিআলিত শোকাবহ পথ দুৰ্ঘটনা, চিমেণ্ট কঢ়িওৱা ট্ৰাকৰ খুন্দাত মৃত্যু ছাত্ৰৰ। থিতাতে নিহত ছাত্ৰজনৰ নাম অৰ্কিড কৃষ্ণ দেৱদাস, কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ অৰ্কিড। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ AS01DD3367। ট্ৰাকৰ দৌৰাত্মই পুনৰ প্ৰাণ কাঢ়িলে, এইবাৰ এজন ছাত্ৰৰ প্ৰাণ কাঢ়িলে দ্ৰুতবেগী ট্ৰাকে। বাইহেটাত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনা। থিতাতে নিহত ছাত্ৰজনৰ নাম অৰ্কিড কৃষ্ণ দেৱদাস, কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ অৰ্কিড। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ AS01DD3367। হাগ্ৰামা মহিলাৰীৰ ওপৰত UPPLয়ে ফুটাব দুটা নিউক্লিয়াৰ বম, য'ত সম্পূৰ্ণৰূপে নিষেধ হ'ব হাগ্ৰামা। এই বিস্ফোৰক মন্তব্য BTCৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী। চলিত সপ্তাহত ফুটাব এটা বম আৰু লোকসভা নিৰ্বাচনৰ পিছত ফুটাব দ্বিতীয়টো বম। হাগ্ৰামা মহিলাৰীৰ বাহিৰে BPFৰ সকলোৰে বাবে UPPLৰ দুৱাৰ খোলা আছে বুলি মন্তব্য ৰঞ্জিত বসুমতাৰী। সোমবাৰে মুছলপুৰত 500+ BPF কৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰে UPPL দলত। সকলে হাত চাপৰি দি থাকিব,
সবল বসুমত বসুমতারী রাজীব মুসাহারি আগ্রামের মহিলাৰ অস্তিত্বই নোহোৱা হৈ গৈছে। মই আপোনাক এটা কথা কম, এইটো সপ্তাহৰ ভিতৰত খুব ডাঙৰ এটা বোমা ফুটিবলৈ গৈ আছে, নিউক্লিয়াৰ বম। এই নিউক্লিয়াৰ বমৰ দ্বাৰাই মানে আগ্রামৰ এটা অংশটো সম্পূৰ্ণ যেনেকৈ মানে নিউক্লিয়াৰ বম পৰিলে এটা এৰিয়াত ধ্বংস হৈ যায়, তেনেকৈ BPFএ আমাৰ এই নিউক্লিয়াৰ বমৰ লগত ধ্বংস হ'বলৈ গৈ আছে। আনাদাৰ নিউক্লিয়াৰ বম এটা ফুটিবলৈ গৈ আছে MP ইলেকশ্যনৰ পাছত, কিয়নো খাম্পা বৰগয়াৰী আৰু মই একেটা হোমষ্টেৰে মানুহ। গতিকে খাম্পা বৰগয়াৰী ডাঙৰীয়া হাৰিব বুলি অলৰেডি চাৰেণ্ডাৰ কৰা হৈছেই বড়ো সমাজৰ ভিতৰত, কিয়নো বড়ো সমাজে BPFক কেতিয়াও সহ্য কৰিব নোৱাৰে। আনফালে অনাবৰসকলেও, অনাবৰ ভাইসকলেও যোৱা 17 বছৰে হাগ্ৰামাই অনাবৰসকলক মাটিৰ সুৰক্ষা, জীৱন সম্পত্তিৰ সুৰক্ষা দিবলৈ সক্ষম নোহোৱাৰ কাৰণে অনাবৰসকলৰো হাগ্ৰামাৰ প্ৰতি দয়া মায়া নথকা হৈ গৈছে, যাৰ ফলত তেওঁলোকে ওলাই আহিছে আৰু খাম্পাই MP ইলেকশ্যনৰ পাছত UPPL দলত যোগদান হ'ব। আৰু মোৰ সমষ্টিটো মই খাম্পাৰ কাৰণে চেক্ৰিফাইচ কৰিবলৈ আজিৰ দিনত আপোনালোকৰ মাধ্যমেৰে মই প্ৰচাৰ কৰিছোঁ। হাগ্ৰামাৰ দুৱাৰ খোলা আছেনে আপোনালোকৰ দলত? হাগ্ৰামাৰ বাহিৰে সকলো BPFৰ আছে, হাগ্ৰামাৰ বন্ধ, হাগ্ৰামাৰ লাষ্ট মানে কপিলৰ লাষ্ট গজাল মাৰিবলৈহে বাকী। ভাৰতৰ গৌৰৱ গোটেই বিশ্ব।